আজি বিশেষ ভিডিঅ' তোমালোকক স্বাগতম জনাইছোঁ। তোমালোকে কেনেকৈ সামাৰ্থ পৰ্টেলত কলেজত এপ্লাই কৰিবা ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যোৱা। প্ৰথমে পৰ্টেলটো অপেন কৰিয়ে তোমালোকে এটা অপশ্যন পাই যাবা এপ্লাই নাও বুলি, তাতে ক্লিক কৰিবা। তাতে ক্লিক কৰাৰ লগে লগে তাতে অপশ্যন আহিব তোমালোকৰ এডমিশ্যন মোড। তোমালোকে নন COT বুলি ক্লিক কৰি তাৰপিছত কলেজটো সিলেক্ট কৰি লোৱা। ইউনিভাৰ্চিটি বৰ্তমানে মই দিছোঁ। পিছত তোমালোকে কেম্পাছ সিলেক্ট কৰিব লাগিব। পিছত তোমালোকে মই B.Sc কলেজত এপ্লাই কৰিম, মই B.Sc কলেজ সিলেক্ট কৰিলোঁ। পিছত প্ৰগ্ৰাম লেভেল যিটো তোমালোকে দিব লাগিব নেপ ষ্ট্ৰীম, বাকী যোনে যি ল'ব খোজা ল'ব পাৰা। মই নেপ ষ্ট্ৰীমে ল'ম। ইয়াৰ পিছত মই প্ৰগ্ৰামত চায়েন্সে ল'ম, বেচেলৰ অফ চায়েন্স। ইয়াতে বেচেলৰ অফ চায়েন্স মাৰিলে আহি যাব। পিছত এগ্ৰি কৰি প্ৰচিড মাৰিব লাগিব। ইয়াৰ পিছত তোমালোকে এটা মেজৰ এটা মাইনৰ সিলেক্ট কৰিব লাগিব। গ্ৰুপ এত হ'ব মেজৰ আৰু গ্ৰুপ মানে দুটাত মাইনৰ হৈ যাব। ইয়াতে যিটো ল'বা তোমালোকে এইটো লৈ ল'বা। অ'কে সিলেক্ট কৰাৰ পিছত প্ৰচিড মাৰি দিবা। ইয়াৰ পিছত নেক্সট, তাৰপিছত তোমালোকে প্ৰিভিউখিনি চাই ল'বা, কিবা ভুল কৰিছা নেকি। ভুল নকৰাকৈ সম্পূৰ্ণ ডিটেইলছখিনি ভালকৈ চাই যাবা। ইয়াৰ পিছত এইটো লাষ্ট ভেৰিফাই হ'ব। তোমালোকে ডিটেইলছখিনি ক্লিক বক্সত মাৰি দিবা। নাম, ডেট অফ বাৰ্থ, কেটেগৰী এইবিলাক ভালদৰে চাই ল'বা। ইয়াৰ পিছত ফাইনেল এপ্লিকেশ্যনটো মাৰি তোমালোকে মহাবিদ্যালয়ত 10খনত এপ্লাই কৰিব পাৰিবা। ভিডিঅ' ইমানখিনি, ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা।